এই মুহূর্ত আন এটা খবৰ লৈ আহিছো। এক করুণ ঘটনা সংঘটিত হৈছে, কিন্তু পুখুৰীত পৰি চিকিৎসক আৰু অভিযন্তাৰ মৃত্যু হৈছে। বজালিত এই করুণ ঘটনা সংঘটিত হৈছে। জানিব পৰা মতে পুখুৰীত গা ধুবলৈ গৈছিল দুই ভাতৃ, আৰু ইয়াৰ পাছতে দুই ভাতৃৰ সলিল সমাধি ঘটিছে। এই মুহূর্তৰ সেই খবৰ জনাই আছে, করুণ ঘটনা সংঘটিত হৈছে বজালিত, পুখুৰীত পৰি চিকিৎসক আৰু অভিযন্তাৰ মৃত্যু। অভিযন্তা ভাতৃ আৰু চিকিৎসক ভাতৃৰ সলিল সমাধি ঘটিছে। ইয়াৰ পাছতেই অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে, চাঞ্চল্য বিৰাজ কৰিছে। বজালিৰ সৰুপেটাত এই শোকাবহ ঘটনা সংঘটিত হৈছে। পুখুৰীত গা ধুবলৈ গৈছিল দুই ভাতৃয়ে, আৰু ইয়াৰ পাছতে দুই ভাতৃৰ সলিল সমাধি ঘটাৰ খবৰ লাভ কৰা হৈছে। পাঠশালাৰ কুমাৰেশ দাস আৰু সুৰজিৎ তালুকদাৰৰ সলিল সমাধি ঘটিছে। সম্পর্ক দুই ভাই ককাই বুলি জানিব পৰা গৈছে, আৰু ইয়াৰ পাছতেই পৰিয়াল কান্দোনাত ভাগি পৰিছে। কিয়নো এক নভবা ঘটনা সংঘটিত হৈছে, এক করুণ ঘটনা সংঘটিত হৈছে বজালিত। বজালিৰ সৰুপেটাত এই ঘটনা সংঘটিত হোৱাৰ খবৰ লাভ কৰা হৈছে। অভিযন্তা ভাতৃ আৰু চিকিৎসক ভাতৃৰ সলিল সমাধি ঘটিছে। পুখুৰীত পৰি দুই ভাতৃৰ সলিল সমাধি ঘটিছে, আৰু এয়া আপোনালোকে সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। এনেদৰে স্থানীয় লোকসকল সমবেত হৈছে, কিয়নো দুই ভাতৃ একেলগে সলিল সমাধি ঘটিছে। পুখুৰীত গা ধুবলৈ যোৱা অৱস্থাতেই এই করুণ ঘটনা সংঘটিত হোৱাৰ খবৰ লাভ কৰা হৈছে। আৰু সেই দৃশ্যাংশ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এক করুণ ঘটনা সংঘটিত হৈছে। পৰিয়ালৰ লোকসকল কান্দোনত ভাগি পৰা পৰিলক্ষিত হৈছে। হয় আজি সৰুপেটাত এটা সাংঘাতিক মৰ্মান্তিক ঘটনা ঘটি গ'ল। আজি প্ৰায় 10:30 দুজন ৰিলেটিভ, এজন সুৰজিৎ তালুকদাৰ, তেওঁ পেছাত ইঞ্জিনিয়াৰ এজন কটন কলেজত, আৰু এজনৰ নাম হৈছে কুমাৰেশ দাস, তেওঁ এজন ডক্টৰ, আমাৰ পাঠশালাৰ নিচেই ওচৰৰ আমদা বৰলা হস্পিটেলত ডক্টৰ বুলি গম পাইছোঁ। দুয়োজন ভাই ককায়ে একেলগে ফিচাৰীত গা ধুবলৈ গৈছিল। গা ধুব যাওঁতে কিবা ব্যতিক্ৰমত দুয়োজনে সলিল সমাধি ঘটিল আধা ঘণ্টা সময় আগতে। এতিয়ালৈকে আমি তেওঁলোকক উঠাই আনিছোঁ। উঠাই আনি পেলাই এতিয়া পোষ্টমৰ্টেমত গৈছে। এটা মৰ্মান্তিক ঘটনা যে দুয়োজনৰ বয়স বেছি নহয়, 30 বছৰমান বয়সৰ হ'ব, আৰু জনামতে যিজন ডক্টৰ, এই ডক্টৰজনৰ বিবাহৰ কাৰণেও প্ৰস্তুতি চলিছিল। খুব কম সময়ৰ ভিতৰতে বোধহয় বিবাহৰ তাৰিখো হৈছিল। কিন্তু আজি ইমান মৰ্মান্তিক ঘটনা, সৰুপেটা অঞ্চলৰ কাৰণে এটা সাংঘাতিক মৰ্মান্তিক ঘটনা। দুয়োজন এজন বিজ্ঞ ব্যক্তি আছিল, দুয়োজনে ইমান লেখাপঢ়া কৰি আজি সলিল সমাধি ঘটিল আজি ইয়াত আহি পেলাই। এজনে গুৱাহাটীত আছিল, এজনে পাঠশালাত। গতিকে আজি তেওঁলোকৰ মৃত্যুত আমি সৰুপেটাবাসী ৰাইজে গভীৰ মৰ্মান্তিক আঘাত পাইছোঁ। এনেকুৱা ডেকা ল'ৰা অকালতে বিয়োগ হোৱাৰ কাৰণে সমগ্র অঞ্চলটিতে এটা শোক। আপোনালোকে মন্তব্য করলে, ইতিমধ্যে চিকিৎসক ভাতৃ বিবাহৰ যুঁজা চলাই থকা হৈছিল, আৰু এক নভবা ঘটনা সংঘটিত হৈছে। কোনেও নভবা পৰিয়ালৰ লোকে কান্দোনত ভাগি পৰা পৰিলক্ষিত হৈছে, কিন্তু দুই ভাতৃ একেলগে সলিল সমাধি ঘটিছে। পুখুৰীত গা ধুবলৈ যোৱাৰ সময়তেই এই ঘটনা সংঘটিত হৈছে।